প্ৰতিদিনাই মই বিছজন ত্ৰিছজন সদায় মোৰ টুইটাৰ ফ'ল' কৰিব প্ৰতিদিনাই বিছজন ত্ৰিছজনক আমি বিতাৰিত কৰোঁ কিন্তু আপুনি লাইন লগাই ৰেলত বহাইতো বাংলাদেশত পঠাই দিব নোৱাৰে গতিকে ইয়াতো অলপ অত্যাচাৰ কৰি থাকিব লাগিব তাতো অত্যাচাৰ কৰিব লাগিব তেতিয়াহে মানুহ নিজে যাবগৈ আমি পঠিয়াই দিয়াতকৈ নিজে যোৱাৰ ব্যৱস্থা এটা কৰিব লাগে এতিয়া ডেৰ লাখ বিঘা মাটিত এভিকশ্যন কৰিছোঁ মাটিতো আৰু নাপাব গতিকে অসমৰ পৰা যাব লাগিব গতিকে আন্দোলনৰ যিটো ধাৰণা আৰু মোৰ ধাৰণাটো বেলেগ মোৰ ধাৰণাটো হ'ল অসমত থাকিব নোৱাৰাৰ পৰিৱেশ এটা সৃষ্টি কৰি দিয়ক মাটি নিদিব গাড়ী নিদিব ৰিক্সা নিদিব ঠেলা নিদিব তেতিয়া বাংলাদেশী নিজে যাবগৈ মই মোৰ মোৰ ধাৰণাটো বেলেগ আৰু মই তেনেকৈ এতিয়া সফল হৈ আছোঁ প্ৰত্যেক দিনাই অসমত বিছ পঁচিছজন পঁচিছজন বাংলাদেশী গৈ আছে কোনেও ক'ৰ্টত যাব সাহস কৰা নাই গতিকে কাৰ ছিষ্টেমটো বেছি ভাল আমাৰ হ'ল পুচবেক পালোঁ কঁঠালো আৰু যিখিনি ভিতৰত আছে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰক যে তেওঁলোকে ভিতৰত যাতে থাকিব নোৱাৰা হৈ যায় এইটো কয় চিভিল ডিজঅভিডিয়েঞ্চ মহাত্মা গান্ধীৰ নন কপাৰেচন মহাত্মা গান্ধীয়ে আমাক দুটা বস্তু শিকাই থৈ গৈছে নন কপাৰেচন এণ্ড চিভিল ডিজ অভিডিয়েঞ্চ অসমীয়া মানুহে যেতিয়া নন কপাৰেচন আৰু চিভিল ডিজ অভিডিয়েঞ্চ কৰিব নিজে নিজে যাবগৈ ৰিক্সা এখনত উঠাৰ আগতে চিন্তা কৰি লওক কাৰ ৰিক্সাত উঠিম নিজে নিজে যাবগৈ গতিকে আমাৰ তৰিকাটো অলপ বেলেগ কিছুটো সফল হৈছোঁ ডেৰ লাখ বিঘা মাটিটো খালী হ'ল অসমীয়াৰে মাটি অসমীয়াইতো ঘূৰাই পালে মোৰ কথাটো হ'ল এনেকুৱা কোনে ক'ত মাত মাতিছে মই পুলিচে পুলিচৰ কাম কৰিব মোৰ ছিষ্টেমটো হ'ল চিভিল ডিজঅবিডিয়েঞ্চ নন কপাৰেচন মিয়াক আশ্ৰয় নিদিব যদি বাংলাদেশী হয় মিয়া আৰু মুছলমানৰ মাজত পাৰ্থক্যটো বুজিব মিয়া বুলি মুছলমানক অত্যাচাৰ নকৰিব মুছলমান বুলি মিয়াক ৰক্ষণাবেক্ষণ নিদিব দুয়োটাৰ পাৰ্থক্যটো বুজি পাব লাগিব আৰু বাংলাদেশৰ পৰা অহা মিয়াৰ লগত আমি কোনো ধৰণৰ যোগাযোগ ৰাখিব নালাগে আইন হাতত এইবিলাকতো ইয়াত চলিয়ে থাকে আইনটো চবেই হাতত তুলি লয় আমাৰ আমাৰ অসমত আইন আইন হাতত তুলি লোৱাটো ফেশ্বনে আছিলে আগতে দুই এজনে শিকিছে